Cabinet Boitok, Boitokor on Todd, Mukamontry Doctor Himonto Biso Hormar Hongwan Mel. Cabinet Todd Kepato Gurutopuno Hintanto Grohon Korahoi. Medical Engineering College of Sorkari Bidjalor Hikarte Babe, Paskotako Ahon Hongrek Con, Arutinita Bioktikota Protestanot, Sariho, Atotis Kuti Binugot Onumudon, Aru Kajuronga Taz Hotel, Guahatit Stapon Hobo Redition Hotel. Bongaigaon Bamboo Crest Barrier Sthapon Koribo Bhagyoshi Udyoge Rajya Sarkar Udyoga CSR Authority Gothon Aru Samantralbhabe Bharat Sarkar Prokhashonik Bikoya Hobo CSR Authority CEO ATCLR Provident Fundoloi Rajya Sarkar 100 Koti Tokar Onumodon PPPA PP Kormosari Nijuktir Boyok Briddhi 5 Bosorloi Briddhi Hobo Ei Somoykima Uttor Guwahatir Chartered Accountantor Shikha Anusthan Sthapon Hobo Matir Sheni Bibhajan 5 Taloi Hras 2 লাখ 10000 লোকক মাটিৰ পট্টা প্ৰদান ৰেশন কাৰ্ড অৱহৰ প্ৰাপ্ত চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীও পাব তিনিচুকীয়া জিলাৰ উন্নয়নমূলক কামৰ বাবে কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰা হয় বহু সুবিধাযুক্ত গাড়ী পার্কিং বাইপাছত নতুন বাছ আৰু ট্ৰাক ষ্টেণ্ড নপুখৰী পার্ক উন্নয়নৰ বাবে 10 কোটি ধাৰ্য কৰা হৈছে সাবুয়া ডুমডুমাৰ উন্নয়নৰ বাবেও পুঁজি ধাৰ্য কৰা হৈছে মার্ঘেৰিটাৰ পৰা নামপুকলৈ পথ নিৰ্মাণৰ পৰিকল্পনা ডিগবৈত স্থাপন হ'ব অত্যাধুনিক ইনডোৰ ষ্টেডিয়াম কোডিয়াত স্থাপন হ'ব ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তি বুহাবুহি থানৰ বাবে 5 কোটি টকা অনুদান তিনিচুকীয়া ষ্টেডিয়ামৰ বাবে 50 কোটি টকা ধাৰ্য কৰা হৈছে অসম চৰকাৰৰ সুকাফা বটা ঘোষণা কৰা হৈছে প্ৰবীণ সাংবাদিক ধীৰেন্দ্ৰনাথ বেজবুৰলৈ আগবঢ়াব সুকাফা বটা জানুৱাৰীত লক্ষীমপুৰত ফেব্ৰুৱাৰীত নলবাৰীত অনুষ্ঠিত হ'ব কেবিনেট আজি কেবিনেটটা সিদ্ধান্ত লৈছে যে অসমৰ ইঞ্জিনিয়ারিং কলেজসমূহৰ 5 শতাংশ সিট আমি গৰ্মেন্ট স্কুলত সপ্তমমান শ্রেণীৰ পৰা দাদখমান শ্রেণীলৈ একেৰাহে পঢ়া ছাত্ৰ-ছাত্ৰীৰ কাৰণে সংৰক্ষিত কৰি নিয়োগৰ বাবে 438 কোটি টকাৰ তিনিটা প্ৰপোজাল অনুমোদন কৰে এই প্ৰপোজাল বিলাকৰ ভিতৰত প্ৰথমটো হ'ল যে এখন টাটাই তাজ হোটেল কাজিৰঙাত প্ৰতিষ্ঠা কৰিব গুৱাহাটীত এখন ৰেডিশনৰ নতুন হোটেল এখন প্ৰতিষ্ঠা হ'ব আৰু বঙাইগাঁও জিলাত ভাগ্যশ্রী উদ্যোগ বুলি এটা কোম্পানীয়ে বেম্বো ক্র্যাশ বেরিয়ার বনাব অর্থাৎ কর্পোরেট সোশ্যাল রেসপন্সিবিলিটি অথরিটি বলি আমি এটা অথরিটি ক্রিয়েট করছো যাতে আমি লাহে লাহে অসমত সিএসআর ফান্ডর বিনিয়োগটো আমি বঢ়াব পারো এটিসির প্রভিডেন্ট ফান্ডলৈ 100 কোটি টকার এটা অনুমোদন আগবঢ়াইছে এই পয়সাখিনি দিয়ার পিছত পুরনা দেনা পাওনা হিসাবে আৰু আমার 100 কোটি টকা থাকি যাব তাক আমি অহা বছৰ পূৰণ কৰাৰ বাবে চেষ্টা আজি আমি পিপিপি এপিপি আদিৰ ক্ষেত্ৰত নিযুক্তিৰ যিটো বয়সৰ উৰ্ধসীমা তাক আৰু 5 বছৰ বৃদ্ধি কৰাৰ সিদ্ধান্ত ললোঁ